চাৰিটা কি কয় চাৰিটা বল তাৰ আগৰ মাহত মই 2000 টকা জমা দি আহিলোঁ, পাছৰ মাহত মোৰ 15,800 টকা বিল আহিলে। মোক কৈছে লালুকত গৈছোঁ, নাৱৈচা যোৱা, লালুকত নাৱৈচা গৈছোঁ, লালুক আকৌ পঠাইছে। লালুকত আহিলোঁ বোলে ৰহিমৰ ওচৰত যোৱা, ৰহিমকৰ পৰা আকৌ প্ৰিন্সিপাল আহি গ'ল, ৰহিমক বিল এইটো বনাই দিব লাগে, ঠিক কৰি এতিয়ালৈকে দিয়া নাই। এতিয়া নতুনকৈ আহিলে ক'ত আহিছে 18,400, 18,480, এতিয়া এইটো মাহত 18,000 আহিলে। এইটো মাহত লাইনে নাই, 500-600 কেনেকৈ আহিল? দুইমাহ ধৰি আমাৰ এই 2 নং কেওতিৰি গাঁৱত আপোনাৰ কাৰেণ্ট নাই। আমি কেইবাবাৰো বিদ্যুৎ বিভাগৰ ওচৰত গৈছিলোঁ, কিন্তু তেওঁলোকে আমাক আশ্বাস দিয়ে যে আজি ঠিক কৰি দিম, কালি ঠিক কৰি দিম, এনেকৈ দি পিনে 2-1 দিন তেওঁলোক আহিছিল। কিন্তু অহাৰ পিছতো আমাৰ বিদ্যুৎটো যেনেকৈ আছিলে আগৰ নিচিনাই তেনেকৈ আছে বৰ্তমানলৈকে।